ব্যতিক্রমী সাজ পোশাকৰ বাবে সদায় চৰ্চিত জুবিন। ভৰিত দুযোৰৰ দুপাত জোতা পিন্ধি মঞ্চলৈ আহিলে যিকোনোৱে চিঞৰি ক'ব জুবিন নেকি। সেই জুবিনে এইবাৰ আহিল এক নতুন সাজত। মৰাণৰ বিহু মঞ্চত স্কটলেণ্ডৰ সাজ পিন্ধি দৰ্শকৰ আগত থিয় হ'ল জুবিন। ক'লে কাইলৈ নিউজ চেনেলত ওলাব এই ড্ৰেছযোৰৰ কথা। কালি এটা নিউজত ওলাব আৰু জুবিনে কি পিন্ধিলে এইটো, হয়নে? এইটো মই স্পেচিয়েলি অৰ্ডাৰ দি আনিছোঁ, ইয়াত নাপায়। স্কটিক সাজযোৰ প্ৰসংগত ব্যাখ্যাও কৰিলে জুবিন গাৰ্গে। কথাটো কৈ দিছোঁ, এইটো স্কটলেণ্ডৰ ড্ৰেছ হয়, ইয়াৰ নামটো হৈছে কিল্ট, আৰু স্কটিছবিলাকে যেতিয়া যুদ্ধত যায় তেতিয়া এইটো পিন্ধে। চ' কিল্ট চাৰ্চ কৰিলে গম পাব, খালি ইণ্ডিয়াত নাপায়, বাহিৰৰ পৰা আনিবলগীয়া হৈছে। তাৰ কি আৰু প্ৰথম ইয়াতে পিন্ধিছোঁ মই চেপনত। কথাৰ মাজতে এটি এটিকৈ নিজৰ কেইবাটাও ন পুৰণি গীত গাই দৰ্শকক জুবিনে দিলে মনোৰঞ্জন। জুবিন গাৰ্গৰ সৈতে দুই সহশিল্পীও পৰিৱেশন কৰিলে গীত। চিকাৰ বুলছবিৰ অভিনেত্ৰী তথা মন্ত্ৰী যোগেন মোহনৰ কন্যা ধ্যানী মোহনক মঞ্চলৈ মাতিলে জুবিন গাৰ্গে। জুবিনৰ গীতৰ তালে তালে নাচিলে ধ্যানী মোহনে। বঢ়িয়া এক্টিং কৰিছে চিনেমাত, খালি তাই এটা দুখ থাকি গ'ল, মানে এই গানটো তাই নাচিবলৈ বিৰাট মন আছিলে, কিন্তু চিনেমাৰ ষ্টৰিটো তেনেকুৱা, তাই নাচিবলৈ নাপায়। চৰিটো মই কৈ নিদিওঁ বাৰু, আৰু যথেষ্ট কষ্ট কৰিছে। মন গ'লেই যেন সলনি হ'ব পাৰে জুবিন। মন গ'লেই বিতৰ্কত সোমাই পৰে জুবিন, আৰু মন গ'লেই দৰ্শকক হিয়া উজাৰি মনোৰঞ্জন দিব পাৰে জুবিনে। মাজুলীৰ বিতৰ্কৰ পিছতে নম্ৰ ভদ্ৰ হৈ পৰা জুবিনে এনেকৈয়ে ইখনৰ পিছত সিখন মঞ্চত সৃষ্টি কৰিছে আলোড়ন। মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।